বৃহস্পতিবাৰ আৰু এতিয়া ৰাতিপুৱাৰ প্ৰায় 7 বাজি গ'ল। আজি বতৰটো বহুত ধুনীয়া ফৰকাল কৰিছে আৰু ময়ো ৰাতিপুৱা ঘৰৰ কাম বন কৰি মেলি আজৰি হ'লোঁ। চাওকচোন কিমান ধুনীয়া ৰ'দটো ওলাইছে। আৰু এই কাপোৰবোৰ হৈছে কালি সন্ধিয়া ধোৱা আৰু কাপোৰবোৰ একেবাৰে তিতি আছে যে সেয়ে মই ভালদৰে আকৌ উটুৱাই পেলাই মেলি দিম, নহ'লে কিবা গোন্ধ এটা ওলাই যে মই বিৰাটেই বেয়া পাওঁ সেই গোন্ধটো। মানে ঘৰত আনি থৈ দিছে ভুল আৰু জিকা, এইকেইটা সৰু সৰু দেখিছেনে, এইকেইটা হৈছে জহা ভুল, খাবৰ কাৰণে বহুত টেষ্টি লাগে। এইকেইটা পাইকাৰী বেপাৰী এজনে ঘৰৰ পৰাই লৈ যাবহি আৰু অলপ ওলাব, সেইখিনি তেওঁ সাপ্তাহিক বৃহস্পতিবাৰ বজাৰলৈ লৈ যাব। মই এইখিনি তিতা কেৰেলা ভালদৰে মিহি মিহিকৈ কাটি পেলাই ভালদৰে ধুই চাফা কৰি বাঁহৰ খৰাহী এখনত পানীখিনি নিগৰিবলৈ ৰাখি থৈ দিছিলোঁ। লগত মই এটা ভাতকেৰেলা আলু আৰু আলু এটাও দিছোঁ ল'ৰাটোক খুৱাই দিবলৈ, এইখিনি ফ্ৰাই কৰোঁগৈ। এফালে মোৰ দাইলখিনিও তেল মাৰি দিব হৈ গ'ল আৰু এইফালে কেৰাহী পাতি দিছোঁ তিতাকেৰেলাখিনি ভাজিবলৈ। সেইফালে মোৰ ভাত কুকাৰত বহাই দিলোঁ, ইয়াত তেল দিওঁ। এয়া মই তিতাকেৰেলাখিনি ভাজিবলৈ অলপমান সৰহকৈ মিঠাতেল দিছোঁ। আপোনালোকে ইয়াত ইচ্ছা কৰিলে তেলত পিঁয়াজো দিব পাৰে, আজি বৃহস্পতিবাৰ যে আমি পিঁয়াজ নাখাওঁ। ইয়াত তিতাকেৰেলাখিনি বহাই দিলোঁ, ইয়াত দিম নিমখ আৰু হালধিৰ প্ৰয়োজন অনুসৰি। 5 মিনিটমান হাই ফ্লেমতে নাঢাকাকৈ ভাজি ল'ম। এয়া মই 1/2 চামুচ হালধি দিছোঁ, অলপমান সময় নাঢাকাকৈ ভাজি ল'ম মই এইখিনি। এয়া সোৱাদ অনুসৰি দিছোঁ নিমখ, দি পেলাই ভালদৰে লৰাই ল'ম আৰু অলপমানো নাঢাকাকৈ মই গেছটো অলপমান ফ্লেমটো কমাই দিছোঁ, দি পেলাই এতিয়া ভাজি থাকিম। এয়া মই নিমখ আৰু হালধি দি পেলাই ভালদৰে অলপমান ফ্লেমটো মিডিয়াম কৰি পেলাই অলপ ভালদৰে ভাজি ল'লোঁ নাঢাকাকৈ। এতিয়া মই গেছটো কমাই দি পেলাই অলপ ঢাকি দিম ভাজিখিনি। মই দাইলখিনি তেল মাৰি আৰু এইফালে তিতাকেৰেলা ভাজি হৈ আছে, দেখিছে কিমান ধুনীয়া হৈছে। আৰু এনেকৈ যদি তিতাকেৰেলা ভাজিকণ বনোৱা যায় তিতাৰ সোৱাদটো মানে তেনেকৈ নাহে। মই বিশেষকৈ তিতাকেৰেলা ভাজি খালে খুব তিতা পাওঁ যে এনেকৈ বনালে ভাল লাগে। নিবৰ কাৰণে ভুল চিঙি আনি থৈ দিছে। এইফালে হৈ গ'ল আমাৰ তিতাকেৰেলা ভাজি, ভালদৰে গেছটো কমাই পেলাই মই 15 মিনিটমান ভালদৰে এনেকৈ ভাজিলোঁ আৰু চাওক কিমান ধুনীয়া দেখিছে, খাবলৈও বহুত ধুনীয়া লাগিব। আপোনালোকে যদি তিতাকেৰেলা ভাজিটো তিতা হ'লে খাব বেছি বেয়া পায়, প্ৰথমতে ভালদৰে তিতাকেৰেলাখিনি অলপ ধুই চাফা কৰি তাত পানীটো নিগৰিবলৈ খৰাহী এখন ঢাকি থৈ দিব, তেতিয়া তিতা সোৱাদটো বৰ এটা নাথাকে আৰু তেল অলপমান সৰহকৈ দি ভাজিলে তিতাকেৰেলা ভাজিকণ খাবলৈ বিৰাটেই ধুনীয়া লাগে। আৰু বহুত ভাল লাগিছিলে আজি ভাজিকণ খাবলৈ। মানুহজনেতো মোক কৈছিলে যে চেনি দিছিলা নেকি, কিন্তু মই সঁচাকৈয়ে চেনি দিয়া নাই, খাব বহুত ধুনীয়া লাগিছিলে, ট্ৰাই কৰি চাব পাৰে দেই। এইটো ল'ৰাক মই ধুনীয়াকৈ বিচনাত কিতাপ আৰু কালাৰ দি পেলাই বহুৱাই থৈ দিছিলোঁ হাঁ। মই পাকঘৰত ভাত বনাই আছোঁ আৰু আহি পেলাই দেখিছোঁ যে সি বালি আৰু এইবিলাক লাৰি আছে। সি ব'লা ব'লা স্কুল যাব লাগিব, ভাত খুৱাই দিওঁ গ, ব'লা 8 বাজিলে গা ধুৱাই স্কুল যাব লাগিব, ব'লা ভাত নোখোৱা। এই আমাৰ ৰাতিপুৱাৰ ভাত সাজ ৰেডি হৈ গ'ল, মচুৰ দাইল লগত আলু আৰু তিতাকেৰেলাৰ ভাজি আৰু অলপমান আলু পিটিকা, মিঠাতেল আৰু শুদা নিমখ দিয়া আৰু অলপমান আছে লগত নেমু আৰু দুটা জলকীয়া। এয়া আমাৰ ৰাতিপুৱাৰ সাজ। এইফালে লৈ আহিছোঁ ল'ৰাক ভাত খোৱাবলৈ। তাক মই সাধাৰণতে ৰাতিপুৱা বহুত বেছি একো নোখোৱাওঁ, চিম্পল দাইল বা আলু পিটিকা ভাত সেয়াই খুৱাওঁ আৰু সি খাবলৈও নিবিচাৰে। 3 চামুচ ল'ৰাই মোবাইল চাই চাই ভাত খাই আছে আৰু এফালে এওঁক দিলোঁ মই ডাইনিঙতে ভাত, তেওঁ পুতেকৰ ওচৰত আনি পেলাই ভাত খাইছে। সি তিতাকেৰেলা ভাজিকণ কেনেকুৱা লাগিলে, খাব ধুনীয়া লাগিলে। তেওঁ যাব বজাৰলৈ, আজি বৃহস্পতিবাৰ যে বজাৰ আছে আমাৰ ইয়াত সাপ্তাহিক, পাচলি লৈ যাব। আৰু ইয়াক মই গা নুধুৱালোঁ কাৰণ ঠাণ্ডা পাবও পাৰে যে, ৰাতিপুৱাই স্কুলৰ পৰা অহাৰ পিছতে ধুৱাম। ঐ ব'লা ব'লা, দেখিছেনে ৰাতিপুৱাই ধুই দিছিলোঁ কিন্তু মেলাই হোৱা নাছিলে, কাপোৰবোৰ মেলি আজৰি হৈ লওঁ। সঁচাকৈ ৰ'দটো দিলে মনটো বিৰাটেই ভাল লাগে, বিশেষকৈ যেতিয়া ল'ৰা ছোৱালী থাকে 3-4 বছৰীয়া, ইমান যে কাপোৰ ওলায়, বিছনা চাদৰেই হওক বা সিহঁতে পিন্ধা কাপোৰেই হওক, ৰ'দটো নিদিলে বহুত লেতেৰা লেতেৰা লাগে ৰুমবোৰ। তিতা কাপোৰবোৰ ৰুমত জমা হৈ থাকিলে বিৰাট অশান্তি লাগে। বাৰু যি কি নহওক, আজিৰ ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ আৰু সন্ধিয়ালৈ এফালে যাম, ভাবিছোঁ বেলেগকৈ এটা ভিডিঅ' বনাম বুলি, পিছৰ ভিডিঅ'টো চাবলৈ নাপাহৰিব। হৈ গ'ল আৰু শুকান যিখিনি কাপোৰ আছে সেইখিনি এতিয়া সামৰি লওঁগৈ, কাৰণ মই কোনোফালে গ'লে মানে ঘৰত যদি কামবোৰ লেটি পেটি হৈ থাকে মই বহুত অশান্তি পাওঁ, আজৰি হৈ মেলি যাব পাৰিলে ভাল লাগে। ট্ৰেইন গ'ল বজাৰলৈ আৰু মই ওচৰৰ হোটেলখনৰ পৰা 2 পুৰি কিনি আনিলোঁ, বহুত ভোক লাগিছে কিন্তু ভাতো খাবলৈ মন যোৱা নাই, চাহ অলপ বনাই বা দাইল অলপ লৈ। পুৱাৰ পৰা কাম কৰি কৰি একো শুৱাও নাছিলোঁ ভালকৈ আৰু এতিয়া প্ৰায় 10:30 বাজি গ'ল, ঘৰৰ কাম বন কৰি মেলি আজৰি সময় 2 পুৰি ওচৰৰ হোটেলখনৰ পৰা কিনি আনিলোঁ আৰু ঘৰতে একাপ লাল চাহ বনাই ল'লোঁ। মই ঘুগুনিটো খালে গেছ উঠে আৰু ভাবিছোঁ আজিৰ ভিডিঅ'টো এটা সামৰি দিওঁ, কাৰণ ইয়াৰ পিছৰ ভিডিঅ'বোৰ দিব লগা হ'লে ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব।
rumah fotafot azuri hong karena emang hepa bu bazar berada amizam monika orang swabi hilal mau kau suwe kayak habisu azir video itu ya kita hamoidiu aku kau suwe apalagi amar horror video itu saya bal pale azilah hisu bye bye.